हेलो गाइस कि खबर सकलुए ভালনে আজি বহুত দিনৰ মূৰত ব্লগ এটা লৈ আহিছো আখা কৰিছো আপোনালোকে চাই ভাল পাব আজি মই ডিব্ৰুগড়ৰ পৰা ভিডিওটো আৰম্ভ কৰিছো মানে মই জুৱাকালি ডিব্ৰুগড় আহিলো দাদা ওচৰলে দাদা নবৌ ওচৰলে আহিলো হেতি চাকৰি হতে ইয়াত থাকে এতিয়া আমি অলপ ফুৰিবলৈ যাওঁ বুলি ভাবিছো তাকে উলাইছো অকমান মেকআপ কৰি মুৰা চুইছো এতিয়া এফলে বাৰবি মই বৌ উলাই আছো আজি বাহিৰতেও খানাটো খাম বুলি ভাবিছো অকণ বিশাললৈও যাম বুলি ভাবিছিলোঁ তাকে গৈ আহোঁ কিছুমান পাকঘৰ বস্তু আনিবলগীয়া আছে তাকে আনিম তাকে উলাই আছো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব এটা কৰি থৈ যাব এয়া ওলালোঁ যাবলৈ আৰু মই ভিডিঅ'টো সম্পূৰ্ণ ভইচ অভাৰ কৰিম কাৰণ তনবীৰ অকণমান আমনি কৰে ভিডিঅ' কৰি থাকোঁতে মানে কথা ক'বলৈ অকণমান দিগদাৰ হয় এতিয়া আমি ৰেষ্টুৰেণ্ট পালোহি তাকে বিৰিয়ানী অৰ্ডাৰ দিওঁ বুলি ভাবিছোঁ এইখন হৈছে ডিব্ৰুগড় আজাদ ৰেষ্টুৰেণ্ট ইয়াত বহুত ভাল লাগে আহি অকণমান মানে পৰিৱেশটো চাইলেণ্ট টাইপৰ বহুত ভাল লাগে অলপ অলপ ভলিউমত মানে মিউজিক দি থাকে মানে খানাটো খায়ো ভাল লাগে খানাও বহুত ভাল এয়া বিৰিয়ানী খাইছোঁ মটন বিৰিয়ানী বাৰবি বৌ মই তনবীৰ ইহঁতে আমি একেলগে খাইছোঁ এতিয়া খোৱা হৈ গ'ল অলপ দেৰি বহি বোলো এতিয়া খোৱা হোৱাৰ পিছত এয়া চপ দিছে ৱেটাৰে ৱেটাৰে চপ দিয়াৰ পিছত আমি চপ টপ খাই অলপ কথা পাতি আছোঁ আৰু মানে ফটো মাৰিম বুলি ভাবিছোঁ ফটোকেইখনমান ক্লিক কৰিম বোলো ভাল ভাল চাই কাৰণ এনেকৈ বাহিৰলৈ ওলাই যোৱা নহয়ো আজি তাকে ওলাই আহিছোঁ যেতিয়া অলপ দেৰি আৰু ভাল লাগিছে আৰু বহি মেলি তাকে এতিয়া ফটো মৰা হৈ গ'ল আৰু অথনি বিশাললৈ যে গ'লোঁ বিশাললৈ যোৱাৰ ভিডিঅ' মানে দিয়া নহ'লে আৰু বিশাললৈ গৈ পেলাইহে মানে ইয়ালৈ আহিছোঁ খাবলৈ কেইটামান বস্তু ল'লোঁ দেখাম বাৰু তাত মানে ভিডিঅ' কৰিবলৈ অকণমান দিগদাৰো হয় ল'ৰা ছোৱালী লৈ ল'ৰা ছোৱালী ইটো সিটো টানি থাকে আৰু এইফালে আমি বস্তু লৈ আছোঁ যেতিয়া অকণমান দিগদাৰ হ'ল সেইবাবে হেৰি নকৰিলোঁ আহিলোঁ এয়া পাছবেলা আহি আবেলিয়ে হ'ল শুলোঁ শুই উঠি এতিয়া এয়া মুখ হাত ধুই চাহ খাব লৈছোঁ মেগী বনালে বৌয়ে এইফালে বাৰবিয়েটো খায়ে আছে মই বোলো দেৰিকৈ খাম অকণ গৰম হৈ আছে কিন্তু ঠাণ্ডা হোৱা নাই এইফালে তনবীৰক লৈ আহোঁ সি মোবাইল চাই আছে তাকো খুৱাই দিওঁ তাক আকৌ বহুত জোৰ কৰিব লাগে খোৱাবলৈ ভাত খোৱাবলৈ জোৰ কৰিব লাগে কিবা মানে যি টি আৰু খাবলৈ কি কাৰণে নিবিচাৰে ল'ৰাটো বহুত খিনাই গৈছে জোৰ কৰি খোৱাব লাগিব আৰু খুৱাওঁতে যে কিমান কি ক'ত মানে এক্টিং আপোনালোকৰ মানে ল'ৰা ছোৱালী এনেকুৱা সৰু ল'ৰা ছোৱালী আছে যদি কেনেকৈ কি কৰে জনাবচোন মোক কমেণ্টত আমাৰ যে ল'ৰাৰ লগত বহুত মানে হেৰি কৰিব লাগে খাবলৈ কি কাৰণে বেয়া পায় নাজানো কিন্তু মোবাইল চোৱাত পাকৈ থাকোঁ আজিকালি ল'ৰা ছোৱালীৰ হাততো মোবাইল থাকেই এইফালে মই দিয়া অকণমান দেৰি হোৱাৰ কাৰণে সি খঙতে বিচনাত পৰিয়ে দিছিলে আৰু ভিডিঅ'টো মই অকণমান স্পীড কৰি দিছোঁ কাৰণ এইটো শ্বুট লওঁতে অকণ দীঘলীয়া হ'ল মেগীখিনি মানে গৰম কাৰণে ফুকিয়াই ফুকিয়াই তাক দি আছোঁ মই নিজেও খাই আছোঁ তাকো খুৱাই আছোঁ আৰু এইফালে দেখিছে মোবাইল চাইছে কেনেকৈ খাইছে কিন্তু অভ্যাসটো বেয়া কিন্তু উপায়টো নাই এতিয়া নেখায় সি মোবাইল নিদিয়ালৈকেই নাখায় মোবাইল দিহে ভাত খোৱা হয় মোবাইল দিয়ে কাপোৰ পিন্ধোৱা হয় মানে এনেকুৱা ধৰণৰ হয় তাৰ অভ্যাসটো বেয়া হৈ গৈছে কিন্তু মোৰ উপায় নাইকিয়া হৈ গৈছে মানে ইমানেই উৎপতীয়া ইমানেই উৎপতীয়া দুবছৰ হৈছেহে একো কথাই মানে সি চব কথা বুজি পায় কিন্তু ক'ব নাজানে মামীয়েকে ইমান গাখীৰ খোৱাৰ কথা কৈ আছে এতিয়া গাখীৰ দিয়ে সি নাখায় সুচলাই মেলি পানী দিছোঁ বুলি কৈ পেলাই এতিয়া গাখীৰখিনি দিবলৈ আহে সি মানে নাখায় কোনো পধ্যেই খাবলৈ নিবিচাৰে ভাল বস্তু এটা খোৱালে খাব অকল চিপছ চকলেট এইবিলাকে খাবলৈ বিচাৰি ফুৰে আৰু মই মেগীখিনি কিহে বনাইছে কৈ দিছোঁ পিঁয়াজ তেল জলকীয়া ধনিয়া ডিম কৈ দিয়াৰ কাৰণে আপোনালোকে বেয়া নাপাব কাৰণ সকলোৱে খায় সকলোৱে সোৱাদটো বেলেগ বেলেগ মুখৰ মই কিন্তু এনেকৈ খাই ভাল পাওঁ কিছুমানে বইল খাই ভাল পায় কিছুমানে তেল মানে দি ভাল পায় এনেই প্লেইনকৈ ভাজি মই কিন্তু এনেকৈ খাই বহুত ভাল পাওঁ এই মামীয়েকে গাখীৰখিনি দিছে সি কিন্তু নাখায় অকণমান খাই সি গম পাই গ'ল যে পানী নহয় গাখীৰ হয় সি মানে পানী খাবলৈ হ'লে সি সদায় পেটত মাৰি দেখায় আমি তেতিয়াই গম পাই যাওঁ যে পানী খাব কিন্তু গাখীৰ কোনো পধ্যেই নাখায় তাকে বুক কৈছোঁ সি লোকচান কৰাতকৈ বৈ পেলাই দিয়াতকৈ বোলো ময়ে খাই দিওঁ দিয়া দোকান লোকচান হৈ যাব ন পটককৈ বস্তু এটা লোকচান হৈ গ'লে ভাল নালাগে সি এতিয়া তাক পানীহে লাগে গাখীৰ কোনো পধ্যেই নাখায় বোলো লোকচান হৈ যোৱাতকৈ মই খাই দিওঁ আৰু ইমান মোক মানে দৌৰাই থাকে দিনটো ইমান দৌৰাই থাকে সেইবাবে মই আজিকালি ভিডিঅ' দিব নোৱাৰা হ'লোঁ আৰু অথনি বস্তু কি কি আনিলোঁ
তাকে বোলো দেখাই দিওঁ আপোনালোকক। বেছি বস্তু নাই আনা, মানে কেইটামান জৰুৰী, যিকেইটা জৰুৰী সেইকেইটা আনিলোঁ। পিছত ফুৰিবলৈ যাম, ভিডিঅ' দেখাম আপোনালোকক। কাইলৈ এফালে যাম বুলি ভাবিছোঁ। এযোৰ জোতা আনিলোঁ তনবীৰৰ, সেই টাইলছত সূতা ভৰিয়ে ঘূৰি ফুৰে, কাৰণ চেণ্ডেল পিন্ধালেও নিপিন্ধে। আৰু এইটোতো তাৰ মেইন লাগতিয়াল বস্তু, এইটোতো তাৰ পেম্পাৰ্ছ। তাৰপিছত মিঠাতেল অনা হ'ল, এইটো বেলেগ বেলেগ ফ্লেভাৰৰ দুটা অনা হৈছে, এইটো এটা ফ্লেভাৰ। আৰু এইফালে ৰুম ফ্ৰেছনাৰ এটা অনা হ'ল আৰু পাউডাৰ এটা। তাৰপিছত এইফালে আনিলোঁ চাৰ্ফ, চাৰ্ফ এইবিলাক আধা কেজিৰ পেকেট, এটাৰ লগত এটা ফ্ৰী। আপোনালোকে এইটো নাভাবিব এনেই বস্তুকেইটা আনিছে দেখাইছে, মানে মই দেখাইছোঁ আজি কি কি আনিলোঁ। আৰু এইটো এটা বেলেগ ফ্লেভাৰৰ মিঠাতেল, বহুত ভাল এইকেইটা, আঞ্জাখন অকণ ভাল হয়, খাই ভাল লাগে। এইফালে ইংলিছ কেকাৰ বিস্কুট, তাৰপিছত এইফালে ফল্চ ক্লিনাৰ দুটা আনিলোঁ, এইকেইটা ভাল লাগে, কিবা এটা ভাল লাগে এইকেইটা মোৰ টাইলছত চাফা কৰি। তাৰপিছত এয়াই আজি এয়াই আনিলোঁ, আজি সৰুকৈ ভিডিঅ'টো বনালোঁ। আপোনালোকে যদি চাই ভাল পায় লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ এটা কৰি দিব। নতুনকৈ যদি মোৰ চেনেলত ভিজিট কৰিছে ছাবস্ক্ৰাইব এটা কৰি দিব। আজিলৈ আহোঁ, বাই বাই।